প্ৰথম প্ৰশ্ন নিম্নলিখিত কোনটো জীৱাশ্ম ইন্ধনৰ উদাহৰণ আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ কয়লাৰ প্ৰাকৃতিক গেছ আৰু খাৰুৱা তেল হৈছে জীৱাশ্ম ইন্ধনৰ উদাহৰণ দুই নম্বৰ বিশ্ব বন দিৱস কেতিয়া পালন কৰা হয় আৰু শুদ্ধ উত্তৰটো হৈছে বিশ্ব বন দিৱস একৈশ মাৰ্চ তাৰিখে পালন কৰা হয় তিনি নম্বৰ চাৰণবিল দুৰ্ঘটনা সংঘটিত হোৱাৰ কাৰণটো কি আছিল আৰু শুদ্ধ উত্তৰটো হৈছে নিউক্লিয়ৰ ৰিয়েক্টৰ বিস্ফোৰণ আছিল ইয়াৰ কাৰণ চাৰি নম্বৰ ষ্ট্ৰেটছফিয়াৰত থকা অতি বেঙুনীয়া ৰশ্মি কিহে শোষণ কৰে আৰু শুদ্ধ উত্তৰটো হৈছে অজন গেছে পাঁচ নম্বৰ ক্লাউডেড লিঅপাৰ্ট নেশ্যনেল পাৰ্ক ক'ত অৱস্থিত অপশ্যন পঢ়ি চাওক অসম ত্ৰিপুৰা ছিকিম আৰু অৰুণাচল প্ৰদেশ আৰু শুদ্ধ উত্তৰটো হৈছে ত্ৰিপুৰাত অৱস্থিত এইখন নেশ্যনেল পাৰ্ক পাঁচৰ প্ৰশ্ন নিম্নলিখিত কোনখিনিয়ে খাদ্য শৃংখল গঠন কৰে অপশ্যন পৰি চাওক ইয়াৰ ভিতৰত কোনে খাদ্য শৃংখল গঠন কৰিছে আৰু শুদ্ধ উত্তৰটো হৈছে ইয়াত থকা ঘাঁহ ছাগলী আৰু মানুহ অপশ্যন খাদ্য শৃংখল গঠন কৰিছে নিম্নলিখিত কোনটো মাটি প্ৰদূষণৰ কাৰক আৰু শুদ্ধ উত্তৰটো হৈছে এচিড বৰষুণ অপশ্যন গ পাঁচৰ প্ৰশ্ন বৰ্তমান অসমৰ ৰাষ্ট্ৰীয় উদ্যান কেইখন আৰু শুদ্ধ উত্তৰটো হৈছে বৰ্তমান অসমৰ ৰাষ্ট্ৰীয় উদ্যান হৈছে সাতখন ন নম্বৰ টাইগাৰ ষ্টেট অৱ ইণ্ডিয়া বুলি কোনখন ৰাজ্যক কোৱা হয় অপশ্যন চাওক অসম উত্তৰ প্ৰদেশ অন্ধ্ৰ প্ৰদেশ আৰু মধ্য প্ৰদেশ আৰু শুদ্ধ উত্তৰটো হৈছে টাইগাৰ ষ্টেট অৱ ইণ্ডিয়া হৈছে মধ্যপ্ৰদেশ অপশ্যন ঘ পাঁচৰ প্ৰশ্ন শালু সংশ্লেষণ প্ৰক্ৰিয়াত নিম্নলিখিত কোনটো গেছ উৎপন্ন হয় ফটোচিন্থেচিছ প্ৰক্ৰিয়াত কোনটো গেছ উৎপন্ন হয় আৰু শুদ্ধ উত্তৰটো হৈছে অক্সিজেন অপশ্যন ক পাঁচৰ প্ৰশ্ন বন্যপ্ৰাণী সপ্তাহ পালন কৰা হয় এই প্ৰশ্নটো অসম টেটত আহিছিল আৰু শুদ্ধ উত্তৰটো হৈছে দুই অক্টোবৰৰ পৰা আঠ অক্টোবৰলৈকে বন্যপ্ৰাণী সপ্তাহ ৱাইল্ড লাইফ উইক পালন কৰা হয় পাঁচৰ প্ৰশ্ন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰীয় উদ্যান কোনখন গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু শুদ্ধ উত্তৰটো হৈছে জিম কৰ্বেট নেশ্যনেল পাৰ্ক অপশ্যন খ আৰু এই ৰাষ্ট্ৰীয় উদ্যানখন কোনখন ৰাজ্যত আছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি লিখিবচোন পাঁচৰ প্ৰশ্নৰ নম্বৰ ৰেড ডাটা বুকত থাকে অপশ্যন পঢ়ি চাব অল প্লেন স্পেচিছ সকলোবিলাক প্লেন স্পেচিছ থাকে নে সকলোবিলাক এনিমেল স্পেচিছ থাকে নে কেৱল ইকনমিকেলি ইম্পৰ্টেণ্ট স্পেচিছ থাকে নে ট্ৰেট এণ্ড স্পেচিছ থাকে আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন ফ'ৰ থ্ৰেটেণ্ড স্পেচিছসমূহ ৰেড ডাটা বুকত থাকে দ্য ৱৰ্ড এনভাইৰনমেণ্ট ইজ ডিৰাইভ ফ্ৰম এনভাইৰণমেণ্ট শব্দটো কৰ পৰা আহিছে গ্ৰীক শব্দ ফ্ৰেঞ্চ শব্দ স্পেনিছ শব্দ নে ইংলেণ্ডৰ আৰু শুদ্ধ উত্তৰটো হৈছে এনভাইৰণমেণ্ট হৈছে ফ্ৰেঞ্চ শব্দ পোন্ধৰ নম্বৰ ভূমি অৱনমন বা লেণ্ড ডিগ্ৰেডেশ্যন নিম্নলিখিত কি কাৰণে হ'ব পাৰে ভূমি প্ৰদূষণৰ কাৰণে জল আৱদ্ধকৰণৰ কাৰণে ভূমিস্খলনৰ কাৰণে নে ওপৰৰ সকলোবোৰ আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘৰৰ সকলোবিলাক কাৰণত ভূমি অৱনমন হ'ব পাৰে এনাৰ্জি ফ্ল' ইন এণ্ড ইক' চিষ্টেম ইক' ছিষ্টেম এটাত এনাৰ্জি ফ্ল' কেনেকৈ হয় বাই ডাইৰেকশ্যনেল হয় নে কেৱল এটা দিশৰ ইউনি ডাইৰেকশ্যনেল হয় নে মাল্টি ডাইৰেকশ্যনেল হয় আৰু নে অল ৰাউণ্ডচ হয় আৰু সদ্য উত্তৰটো হ'ব ইয়াৰ মাল্টি ডাইৰেকশ্যনেল হয় এনাৰ্জি ফ্ল' পাঁচৰ প্ৰশ্ন বায়ুমণ্ডলত থকা প্ৰলম্বিত ধূলিকণাৰ পৰিমাণ জখিবলৈ ব্যৱহাৰ কৰা এবিধ সঁজুলি হৈছে আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন শ কনিমিটাৰ পাঁচৰ প্ৰশ্ন ভিটামিন চিৰ অন্য এটা নাম হ'ল নিশ্চয় সকলোৱে পাৰিছে ইয়াৰ উত্তৰটো কাৰণ আমি ভিটামিনৰ কেমিকেল নামৰ ওপৰত এটা ভিডিঅ'ত আলোচনা কৰিছিলোঁ পঢ়িছিলোঁ ভিটামিন চিৰ কেমিকেল নামটো হ'ব এস্কৰ্বিক এচিড অপশ্যন ক পাঁচৰ প্ৰশ্নটো নিম্ন কোনবিধ গেছেত শৰীৰৰ ভিতৰলৈ সোমালে তেজৰ চলাচলত বাধা দিয়ে আৰু শুদ্ধ উত্তৰটো হৈছে কাৰ্বন মনক্সাইড অপশ্যন গ পাঁচৰ প্ৰশ্ন পৰিৱেশতন্ত্ৰ শব্দটো কোনে প্ৰৱৰ্তন কৰিছিল আৰু শুদ্ধ উত্তৰটো হৈছে ए जी टेन्सले ऑप्शन बी